পাহাৰে মায়ো নাই আৰু বিৰিকে খাওঁ ৰচো আজি মই কেনেকুৱা লাগে WW খেলিব যাব লাগিব বাপা নাই এই নৰা আৰু খাবা মায়ে চিম পাইছে মই মা আছা নেকি ঘৰত মাইকী চবে কাপোৰ মানি দিছা নেকি তই হা মায়ে আহিলে মই কি বুলি কম কি কৈছা ঐ গোটেই ঘৰটো দেখোন ধোৱা বাচলে আছে হা গোটেই ঘৰটো দেখোন ধোৱা বাচলে আছে কি কৈছা ঘৰটো ধোৱা বাচলে আছে নেকি মাই এই ধুবেৰা জ্বলাইছিলো ৰ আজি পিছে খেলাও আছে আকৌ তাকে মই অলপমান খেলা খেলিব যাব লগা আছিল WW খেলা পাতিছে মই যাব লগা আছিলা তই পিছে চাতমান চকা হাত বনাইছো মই এনেকৈ খাই গৈ যাব লাগিব আলু হবি হ'ব দে মই অলপ ঘুমাওঁ এতিয়া তই যাচোন বাৰু কি কৈছা বইনী এনে আছো আমাৰ সিয়াক দুটামান ভাত দিলো চপৰা ভাত খাবা পুৱাৰ পৰা ভাত খোৱা নাই ঘুমিয়ে আছো খেলা পাতিছি তাৰ ভাত খাই থলে খেলা খেলিব যাব মাই দুটামান ভাত লগা আছিলে মোক চকৰা ভাত যাই আছো ৰ সোনকালে মোৰ একে ভাত খাব শেষে হ'বই ভাই তই অলপ বচোন মই তাক দুটামান ভাত দি থৈ আহো মাহী দেখোন কি নাইছা দেৰি হলে বাবা চাহ তাহ খাই যাবি মই অলপমান বস্তি যাম চাফা কৰি আছো তই আকৌ চাহ তাহ খাই যাবি কাকোৱে নাজবি মাহী কেতিয়া আহিছে তই দেৰি হলে বাবা হয় নেকি মই তোমাক ভাত খালো হয় বাপা একেবাৰে ৰাতিপুৱাকে বাপা খাবলৈ আলু কৰে ভাত দিলে বেয়া অলপ শান্তি পাইছি মোৰ পেটটো আকৌ খেলাও আছে মই খেলা খেলিব যাব লাগিব অলপমান বডিটো লাগছি না নাহি মোৰ এই WW খেলা পাতিছে মহিলা পৰা চকত খেলিব যাব লাগিব আজি ৰাতিপুৱা মই গা পা ধুইছে নাহি আজি খেলা চোৱা দুই একটা মই এতিয়া খেলা খেলিব যাম হেৰি তই চাহ তাহ খাইছ নে কিবা নাখোৱা চাহ তাহ খাবি হেৰি মায়ে বৰ চাহ বহাবা গৈছি হা তই চাহ তাহ খাই যাবি দেই আকৌ হেৰি খেলা খেলি পেলাই আকৌ চৰকাৰে বোলে আকৌ পুৰস্কাৰ দিব বোলে আকৌ কিবা বোলে মেডেল নে কি দিব গতিকে যদি হেৰি অসুবিধা নহয়তো আজি ৰাতি থাকে মাহী মাইক কবিতা মই মাইক দি থৈ যাম তই খাবি দে আজি ৰাতি খাবি দে আমাৰ দেউতাও নাই আজি কাম কৰা আহিছে তই নাহে বোলে আজি এই সময় স্কুলত নাহক বেছি কাম কৰবা তই খাবি দে আজি মায়ে আকৌ একলা থাকো নহয় মই আকৌ খেলা খেলিব যাম ৰাউণ্ডে তই খাবি দে হে প্ৰভু ভোলানাথ WW খেলা পাতিছি যাতে মই জিকবা পাৰোঁ প্ৰভু ভোলানাথ মোক ভালকৈ ৰাখিবা খেলবা গেলি যদি মোক মাৰে কি হ'ব এইদিনাখন মই মাৰ খাইছো হ'লেও বাৰু মাৰ খালেও জিকছো মই হ'লেও বাৰু আজিও খেলিম মই কাৰণ মোক মেডেলটোহে মোৰ মেইন বস্তু মই মেডেলটো আনিব লাগিব গতিকে মই যাই আছো 3টা মানে বাজিলাম পাইছো ঐ মাই মই যাওঁ তহঁতে থাকিবি কৃষ্ণ